Hello everyone, welcome back to my channel. Azir video tut moi share korbo ulaisu book fair pura moi kiniona kekhonman kitapor bikhoye. Tare agote moi eta kotha kobo bisaru je moi iman eta mane kitap porha manu nohoy. Kintu ebar ki hol mo birthday ekhon kitap paisilu gift. Ar hekhon porhar pisothe mane moi mon mililu je hoy bahira kitap kisman poribo lage buli. Hekhon kitap hol ekhon A Thousand Splendid Sons by Khalid Husseini. Jihokole kitab porhe, ekhon kitabor title to dekhi apnalokor mane ki mukhot jitu expression ahise moi imagine korbo paru. Hosai bahut bhal kitab hoy aru ekhon porhar pisote moi belek kitab poribole lalu. Etia ahu granthamelat moi ki ki kitab kinisu tare bikhoye. Ekhon hol mor first book jonkhon kinisu moi ebar granthamelar pora. Sapiens, A Brief History of Mankind by Yuval Noah Harari. Ekhon kitab ebar mane bahut trendor ase plus bahut bhal kitab boli khunisilu. Gotike moi ekhon koye kini pelalu. Apnalokeo ekhon jodi porhi saise nichoy jane ekhon kenuka hoy. Ar jodi porha nai tene hole ebar granthamelar pora ekhon kinibo pare na ba online order korbo pare. Ekhon bahut bhal kitab hoy. মো হৰু পৰাই কিতাপ বিলাকৰ ফার্স্ট স্কুল ম্যাগাজিন হক বা যিকোনো কিতাপে হক ফার্স্ট মই পিকচাৰ্স বিলাক চাইছিলো আৰু সেই হৰুৰে স্বভাৱটো মোৰ এতিয়াও নগল মই গ্ৰন্থমেলাত গৈ পেলাই এইখন দেখিলো এনেকে অফ টু আসাম এনেকে ডিস্কভাৰ ইণ্ডিয়া ষ্টেট বাই ষ্টেট কেইবাখনো ষ্টেটৰ আছিলে মই আসামখন পিক কৰিলো এইখন মোৰ বহুত ভাল লাগিলে কাৰণ এয়া চাওক ধুনীয়াকৈ সৰু সৰুকৈ কমিক ষ্টাইলত তেওঁলোকে ডিছক্ৰাইব কৰিছে আৰু বহুত ইনফৰ্মেটিভো হয় আৰু এট্ৰেক্টিভ হয় মানে চাই বহুত ভাল লাগে আৰু সৰু সৰু কথা কিছুমান অসমৰ বিশেষ কথা কিছুমানো ইয়াতে দিয়া আছে গতিকে এইখন হ'ল মোৰ ছেকেণ্ড বুক যোনখন মই কিনিলোঁ গ্ৰন্থমেলাৰ পৰা থাৰ্ড বুকখন হৈছে এইখন একেজন ৰাইটাৰৰে মাৰ্ক মেনশ্যন ৰাইটাৰ হয় একেজন ৰাইটাৰে তিনিখনমান কিতাপ আছে কিন্তু তাৰে ভিতৰত এইখনৰ বিষয়ে মই খুব শুনিছিলোঁ চ' মই এইখন লৈ আহিছোঁ আৰু এইখন মানে স্পেচিয়েলি পাৰ্চনেলিটি ডেভেলপমেণ্ট বা নিজৰ ধৰি লওক মটিভেশ্যনৰ কাৰণে বা পজিটিভ থটছৰ কাৰণে ভাল হয় সেনেকৈ শুনিছিলোঁ মই গতিকে এইখন আনিছোঁ পঢ়িলে গম পাম কেনেকুৱা লাগে নেক্সট মই অসমীয়া কেইখনমান কিতাপ কিনিছোঁ এইবাৰ তাৰে ভিতৰত এইখন অগ্নিৰ ডেউকা ডক্টৰ এ পি জে আব্দুল কালামৰ আত্মকথা এইখন মই বহুত মন আছিলে বহুত আগৰে পৰা পঢ়িবলৈ চ' এইখন এখন কিনিলোঁ আৰু আপোনালোকে জানে যে অসমীয়া কিতাপ অনলাইন পাবলৈ অলপমান দিগদাৰ হয় চ' গ্ৰন্থমেলা এটা ভাল সুযোগ পালোঁ যে অসমীয়া কিতাপ কিছুমান চাওঁ গতিকে এইখন মই প্ৰথম কিনিলোঁ অগ্নিৰ ডেউকা তাৰপিছত নেক্সট অসমীয়া বুক মই কিনিলোঁ এইখন ডক্টৰ মামণি ৰয়চম গোস্বামীৰ শ্ৰেষ্ঠ উপন্যাস মামৰে ধৰা তৰোৱাল এইখন মই দুটামান পেজ পঢ়িছোঁ পঢ়ি পেলাই মই যিটো ফিল কৰিছোঁ যে লেংগুৱেজটো মই অকণমান টান পাইছোঁ টান ইন দ্য চেন্স কি আমি যিবিলাক পেপাৰত অসমীয়া ভাষাটো পঢ়োঁ বা সৰু সৰু ষ্টৰী কিছুমানত যে পঢ়োঁ তাতকৈ ইয়াৰে লেংগুৱেজত ডেপ্থ আছে আৰু ইনফেক্ট মই কিছুমান ৱৰ্ড বুজিও পোৱা নাই মানে মই ঘৰত সুধিবলগীয়া হয় যে এইটো মিনিং কি হয় চ' মই নিজৰ ভাষাটোকে আৰু অলপ ভালকৈ শিকিবলৈ সুবিধা পাইছোঁ আৰু এইখন পঢ়ি মোৰ ভালেই লাগিছে মই জাষ্ট দুটামান পাত পঢ়িছোঁ মাত্ৰ চ' এইখন কমপ্লিট কৰিলে মই ভালকৈ ক'ব পাৰিম যে কেনেকুৱা লাগিলে কি কিন্তু এতিয়ালৈকে ভালে লাগি আছে নেক্সট আৰু এখন ডক্টৰ এ পি জে আব্দুল কালামৰ এইখন কিনিলোঁ টাৰ্ণিং পইণ্টছ এইখন ইংলিছতে হয় আৰু মোৰ ভাল লাগে মানে ডক্টৰ এ পি জে আব্দুল কালামক কোনে ভাল নাপায় চ' তেওঁৰ যিবিলাক কিতাপ তেওঁৰ বিষয় হয় বা তেওঁ লিখা কিতাপ হয় সঁচাকৈ বহুত ইনস্পিৰেশ্যন থাকে তাত গতিকে মই এইখন কিনিলোঁ আৰু লাষ্টত এইখন মই এইখন খুব বিচাৰিছিলোঁ আৰু তাত ৰবীন শৰ্মাৰ বহুত কিতাপ ওলাইছে এইখন মানে আকৌ ছেইম পাৰ্চনেলিটি ডেভেলপমেণ্টৰ ওপৰতে হয় এইখনৰ নাম হৈছে দ্য 5 AM ক্লাব অ'ন ইয়'ৰ মৰ্ণিং এলিভেট ইয়'ৰ লাইফ এইখন কিতাপে সেইটো মেছেজ দিয়ে মই ইয়াৰে অলপমান পঢ়িছোঁ মই এটা কথাই ক'ব বিচাৰোঁ এইখন কিতাপ যদি আপোনালোকৰ এজ গ্ৰুপ ছাপ'জ 20-25-26ৰ ভিতৰত হয় আৰু আপোনালোকৰ মানে কি এইটো সময়লৈকে লাইফটো অকণমান মানে বুজা হৈছে বা
কি কম আৰু মোটিভেশ্যনৰ দৰকাৰ হৈছে বা তেনেকুৱা তেতিয়াহ'লে এইখন বুক সঁচাই বহুত ভাল হয় পঢ়িবলৈ এইটো কিয় কৈছোঁ যে এইখন কিতাপত মানে নিজকে জনা এটা সুবিধা আছে প্লাছ মোটিভেশ্যন বহুত আছে যিটো নেকি আমাক যেতিয়া দৰকাৰ হয় তেতিয়াহে আমি ছিগনিফিকেন্সটো বুজি পাওঁ আৰু যদি আমি এতিয়ালৈকে সেইটো দৰকাৰ হোৱা নাই ছাপ'জ কি ক'ম বহুত ইয়ং কোনোবাই যদি পঢ়ে ছাপ'জ ক্লাছ এইট নাইবা নাইনৰ ল'ৰা ছোৱালী যদি পঢ়ে তেওঁলোকে মানে অলপ বৰিং পাব পাৰে কাৰণ সেই নীডটো ফিল কৰা নাই এতিয়ালৈকে কিন্তু আমাৰ এইজ গ্ৰুপৰ যদি কোনোবাই পঢ়িব বিচাৰে এইখন সঁচাই বহুত ভাল বুক হয় ইনফেক্ট মই ইয়াৰে জাষ্ট দুটামান লাইন পঢ়ি দিব বিচাৰিছোঁ ইফ ইউ চেন্স ইয়াৰ লাইফ ইজ মেছড ৰাইট নাও দিছ ইজ চিম্পলি বিকজ ইয়াৰ ফিয়াৰ্ছ আৰ জাষ্ট এ লিটল ষ্ট্ৰংগাৰ দেন ইয়াৰ ফেইথ উইথ প্ৰেক্টিছ ইউ কেন টাৰ্ণ ডাউন দ্য ভলিউম অফ ইয়াৰ ভইচ অফ ইয়াৰ স্কেয়াৰ্ড ছেল্ফ এণ্ড ইনক্ৰিজ দ্য টোন অফ ইয়াৰ অ'ন ট্ৰায়াম্ফ ইন চাইড গতিকে এইখন কিতাপত এনেকুৱা ধৰণৰ কিছুমান মানে বস্তু লিখা আছে যিটো পঢ়ি বহুত ভাল লাগে আৰু মানে যদি কিবা এটা ল' ফেজত গৈ আছে বা মন বেয়া লাগি আছে বা অলপমান লাইফত পজিটিভিটি নোহোৱা হোৱা নিচিনা লাগিছে তেতিয়াহ'লে এইখন কিতাপ পঢ়িলে আপোনালোকৰ নিশ্চয়কৈ ভাল লাগিব গতিকে এইখনে আছিলে যি মই এবাৰ গ্ৰন্থমেলাৰ পৰা কিনিলোঁ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এইখনৰ কিতাপৰ বাদেও যদি কিবা আৰু ভাল ছাজেশ্যন আছে যিটো নেকি মই মিছ কৰি দিলোঁ আপোনালোকে যদি পাৰে বুক লিষ্ট নাপা বুকৰ নামো কমেণ্ট কৰি ক'ব পাৰে গতিকে আজিলৈ ইমানে